নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত আমি ক্লাছ নাইনৰ বিজ্ঞানৰ অণু আৰু পৰমাণু এই লেচনটোৰ পৰা 3 নম্বৰ লেচন হয় এই লেচনটোৰ পৰা আমাৰ যি অনুশীলনী আছে অনুশীলনীৰ প্ৰশ্ন উত্তৰখিনিৰ বিষয়ে আমি আলোচনা কৰিবলৈ লৈছোঁ। আমি লেচনৰ মাজত যিখিনি প্ৰশ্নাৱলী আছে তাৰ প্ৰশ্নটিৰ ইতিমধ্যে আলোচনা কৰা হৈ গৈছে। যদি আপোনালোকে চোৱা নাই চেনেলটোত গ'লে পাই যাব, ধুনীয়াকৈ গোটেইখিনি কৰা আছে। আমি এই পাৰ্টটোত আমি অনুশীলনী প্ৰশ্ন উত্তৰখিনি আলোচনা কৰিম। অনুশীলনী যিটো প্ৰথম প্ৰশ্ন আছে, প্ৰশ্নটো দিছে যে অক্সিজেন আৰু বৰণে গঠিত যৌগৰ নমুনা এটাৰ 0.24 গ্ৰাম বিশ্লেষণ কৰাত 0.096 গ্ৰাম বৰণ আৰু 0.144 গ্ৰাম অক্সিজেন পোৱা গৈছিল। ভৰ হিচাপত যৌগটোৰ শতকৰা সংযুক্তি গণনা কৰা, এইটো আমাৰ মেথমেটিক্স দিছে, তো এইটো আমি কৰিব লাগিব। প্ৰথমে আমি কি কৰিম, দিয়া আছে অক্সিজেন আৰু বৰণৰ যৌগটোৰ যৌগ নমুনাটো এটাৰ ভৰ, মানে টোটেল যিটো ভৰ সেই ভৰটো দিয়া আছে আমাক 0.24 গ্ৰাম। তাৰপিছত আকৌ দি দিছে যে বৰণৰ ভৰটো দি দিছে আৰু অক্সিজেনৰ ভৰটো দিছে। আমি দুইটা লিখি ল'লোঁ, বৰণৰ ভৰ কৰিলে 0.096 আৰু অক্সিজেনৰ ভৰটো দিয়া আছে 0.144 গ্ৰাম। তাৰপিছত এতিয়া আমি শতকৰা উলিয়াম দুইটাৰ কাৰণে। বৰণৰ শতকৰা ভৰটো হ'ব, শতকৰা ভৰ ইকুৱেল টু ওপৰত আমি যিটো লৈছোঁ, প্ৰথমে ইয়াত আমি বৰণৰ কাৰণে উলিয়াইছোঁ, ওপৰত আমি বৰণৰ ভৰটো ল'ম আৰু তলত আমাৰ টোটেল ভৰটো ল'ম। টোটেল আমাৰ 0.24 দিয়া আছিলে দুইটাৰ মুঠ, সেইটো কাৰণে আমি কি লিখিম, 0.096 ডিভাইডেড বাই 0.24 ইনটু, যিহেতু শতকৰাত উলিয়াব কৈছে সেইকাৰণে আমি 100 এটা পূৰণ কৰিম আৰু এইটো কৰিলে আমি আনচাৰটো পাম 40% পাম। ঠিক তেনেকৈ আমি অক্সিজেনৰ শতকৰা ভৰটো উলিয়াম। এতিয়া অক্সিজেনৰ মুঠ অক্সিজেনৰ ভৰটো দিয়া আছিলে 0.144 গ্ৰাম, এইটো আমি ওপৰত লিখিলোঁ আৰু তলত আমি কি লিখিম, টোটেল ভৰটো, টোটেল ভৰটো আমাৰ দিয়া আছে 0.24 গ্ৰাম দিয়া আছে, এইটো আমি তলত লিখিলোঁ আৰু ইয়াক যিহেতু আমি শতকৰালৈ নিম সেইটো কাৰণে আমি 100 এটা ইনটু কৰিলোঁ আৰু ইয়াৰ পাৰ্চেণ্টেজটো পাম আমি 60%। এইটো হ'ল আমাৰ 1 নম্বৰ প্ৰশ্নটো। 2 নম্বৰ প্ৰশ্নটো চাইছোঁ, 3 গ্ৰাম কাৰ্বন 8 গ্ৰাম অক্সিজেনৰ সৈতে দহন কৰাত 11 গ্ৰাম কাৰ্বন ডাই অক্সাইড উৎপন্ন হ'ল। 3 গ্ৰাম কাৰ্বন আৰু 50 গ্ৰাম অক্সিজেন দহন কৰিলে গঠন হোৱা কাৰ্বন ডাই অক্সাইডৰ ভৰ কিমান? ৰাসায়নিক সংযোগৰ কোনটো বিধি তোমাৰ উত্তৰৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব? তো ইয়াৰ কাৰণে এতিয়া আমাৰ উত্তৰটো হ'ব, 3 গ্ৰাম কাৰ্বন আৰু 8 গ্ৰাম অক্সিজেনৰ সৈতে দহন কৰোঁতে 11 গ্ৰাম কি হয়, কাৰ্বন ডাই অক্সাইড উৎপন্ন হ'ল। তাৰমানে কাৰ্বন প্লাছ অক্সিজেন ইকুৱেল টু কাৰ্বন ডাই অক্সাইড 3 গ্ৰাম, এইটো আমি দুইটা ভৰটো লিখিছোঁ, কাৰ্বনৰ ভৰটো 3 গ্ৰাম আছিলে প্লাছ অক্সিজেনৰ 8 গ্ৰাম আৰু ইকুৱেলটো আমি পালোঁ 11 গ্ৰাম। এইটো প্ৰশ্নটো দিয়া আছে, এইটোকে আমি সমীকৰণ নিচিনাকৈ বনাই ল'লোঁ। তাৰপিছত এতিয়া হ'ব, যদি 3 গ্ৰাম কাৰ্বন ডাই অক্সাইড আৰু 50 গ্ৰাম অক্সিজেন দহন কৰিলে তেতিয়া কাৰ্বন ডাই অক্সাইডৰ ভৰ, মানে তেতিয়া আমি কাৰ্বন ডাই অক্সাইডৰ ভৰটো পাম 50ৰ পৰা অক্সিজেনৰ যিটো ভৰ, এই অক্সিজেন ভৰটো আমি মাইনাছ কৰি দিম, 50 - 8 গ্ৰাম ইকুৱেল টু আমি পাম 42 গ্ৰাম, কাৰণ কাৰ্বন ডাই অক্সাইডত কাৰ্বন আৰু অক্সিজেনৰ অনুপাত 3:8 অনুপাতত থাকিব আৰু ৰাসায়নিক সংযোগৰ স্থিৰানুপাত বিধি প্ৰযোজ্য হ'ব এই ক্ষেত্ৰত। নেক্সট 3 নম্বৰ প্ৰশ্নটোলৈ আহোঁ, বহু পাৰমাণৱিক আয়নবোৰ কি উদাহৰণ দিয়া? তো ইয়াৰ উত্তৰটো হ'ব, একাধিক পৰমাণু আধানযুক্ত গোট এটাক বহু পাৰমাণৱিক আয়ন বোলে। উদাহৰণস্বৰূপে হৈছে FSO4, 4টো তলত আছে সৰুকৈ আৰু 2টো ওপৰত আছে -2। তাৰপিছত NH4+, এইচটো তলত 4টো, এইচো তলত, এইচৰ তলত 4টো আছে দেই, সৰুকৈ আছে তলত। আৰু এটা আকৌ আৰু এটা লৈছোঁ NO3-। তাৰপিছত তলত দিয়াবোৰৰ ৰাসায়নিক সংকেত লিখা, এইখিনি আমি প্ৰশ্নাৱলী কৰোঁতে আমি কৈছিলোঁ সংকেত লিখা, তো একেবাৰে মানে আমি ডাইৰেক্ট আনচাৰটো কৰিম। মেগনেচিয়াম ক্লৰাইড দিছে, তো মেগনেচিয়ামৰ কাৰণে আমাৰ MgCl2। তাৰপিছত কেলছিয়াম অক্সাইডৰ কাৰণে কেলছিয়াম আৰু অক্সিজেন দুইটাৰ ইহঁতৰ চিহ্নকেইটা, আৰু দুইটা দুই হোৱাৰ কাৰণে আমি একো নিলিখোঁ, CO লিখিম। তাৰপিছত আছে কপাৰ কাৰ্বনেট, কপাৰৰ সংকেতটো হৈছে CU কাৰ্বনেটৰ, NO
কপাৰ নাইট্ৰেট, নাইট্ৰেটৰ সংকেতটো হৈছে এন অ' থ্ৰী আৰু কপাৰৰ যোজাতা দুই, নাইট্ৰেটৰ এক। তো সলনা সলনিকৈ লিখিম চি ইউ এন অ' থ্ৰী, তাৰপিছত বেকেট লিখি পেলাই আমি দুই এটা দিম। তাৰপিছত আহিলে এলুমিনিয়াম ক্লৰাইড, এলুমিনিয়ামৰ সংকেতটো এ এল আৰু ইয়াৰ যোজাতা তিনি, ক্লৰিনৰ ওৱান আৰু ইয়াৰ সংকেতটো হৈছে চি এল। আৰু দুইটা আমি কি কৰিম, যোজাতা বদলাবলৈকে লিখিম, ক্লৰিনৰটো এলুমিনিয়ামৰ লগত, এলুমিনিয়ামৰটো ক্লৰিনৰ লগত, তাৰমানে হ'ব এ এল চি এল থ্ৰী। তাৰপিছত আহিলে কেলছিয়াম কাৰ্বনেটটো, ইয়াৰ সংকেতটো হ'ব চি এ চি অ' থ্ৰী, দুইটা যোজাতা দুই, কাৰণে আমি দুই দুইকেইটা লিখা নাই। বাছ এইখিনি আমি আগত কৰি গৈছোঁ কাৰণে আমি মানে পটাপট কৰি গৈছোঁ আৰু। তাৰপিছত পাঁচ নম্বৰটোলৈ আহোঁ, তলৰ যৌগবোৰত থকা মৌলবোৰৰ নাম লিখা, এই যৌগ যিবিলাক যৌগ দিছে ইহঁতত কি কি মৌল আছে তাৰ নাম লিখিব কৈছে। তো পুৰাচোন, পুৰাণ মানে হৈছে কেলছিয়াম অক্সাইড, তো ইয়াত থাকিব চি এ চি এ অ'। তো মৌলবিলাক ইয়াত আছে, মৌলবিলাক নাম হ'ল কেলছিয়াম আৰু অক্সিজেন আছে। তাৰপিছত আছে হাইড্ৰজেন ব্ৰমাইড, এইচ আৰ সংকেত, হাইড্ৰজেন ব্ৰমাইডৰ সংকেতটো হৈছে এইচ বি আৰ, তাৰমানে ইয়াত আছে হাইড্ৰজেন আৰু ব্ৰমিন। তাৰপিছত আহিলে বেকিং পাউডাৰ, বেকিং পাউডাৰৰ যিটো ৰাসায়নিক নাম, এই নামটো হৈছে ছডিয়াম বাইকাৰ্বনেট বা ছডিয়াম হাইড্ৰ'কাৰ্বনেট। তো ইয়াৰ সংকেতটো হ'ব এন এ এইচ চি অ' থ্ৰী। তো ইয়াত কি কি আছে, ছডিয়াম আছে, হাইড্ৰজেন আছে, কাৰ্বন আছে, অক্সিজেন আছে। তাৰপিছত আছে পটেছিয়াম ছালফেট, পটেছিয়াম ছালফেটত কি কি আছে, ইয়াৰ সংকেতটো হৈছে কে টু এছ অ' ফ'ৰ, ইয়াত আছে পটেছিয়াম আছে, ছালফাৰ আছে, অক্সিজেন আছে। তাৰপিছত ছয় নম্বৰ প্ৰশ্ন, তলৰ মৌলবিলাকৰ মলাৰ ভৰ গণনা কৰা, মলাৰ ভৰ আমাক সুধিছে প্ৰথমে ইথাইন চি টু এছ টু। তো মলাৰ ভৰ আমি কেনেকৈ উলিয়াম, যি যেনেকৈ আমি আণৱিক ভৰ যেনেকৈ কৰিছিলোঁ ঠিক একে আণৱিক ভৰ উলিওৱাৰ আগতে লিখিম। তো ইথাইনৰ মলাৰ ভৰ ইকুৱেলটো হ'ব, ইয়াত টুৱেলভটো আহিলে কাৰ্বনৰ ভৰ, কাৰ্বনৰ পাৰমাণৱিক ভৰ বাৰ, তো দুটা আছে কাৰণে দুই পূৰণ হৈছে, প্লাছ একটো হৈছে হাইড্ৰজেনৰ পাৰমাণৱিক ভৰ আৰু তাৰ লগত দুটা আছে কাৰণে দুই পূৰণ হৈছে। তো আমি কেলকুলেশ্যনটো কৰি পাইছোঁ, দুই আৰু বাৰ পূৰণ কৰি চৌবিছ পালোঁ, প্লাছ টু মানে টুৱেণ্টি ছিক্স। এতিয়া আমি এককটো খালী লিখিম, গ্ৰাম পাৰ মোল লিখিম। তাৰপিছত হৈছে ছালফাৰ, ছালফাৰৰ সংকেতটো হৈছে এছ এইট আৰু ছালফাৰৰ যিটো ভৰ, ছালফাৰৰ ভৰটো হৈছে থাৰ্টি টু, সেইটো কাৰণে এছ এইট আঠটো পূৰণ কৰি দিম। তো আমাৰ পাম টু ফিফটি ছিক্স গ্ৰাম পাৰ মোল। তাৰপিছত ছালফাৰ, চৰি ফছফৰাছ অনু, ফছফৰাছৰ সংকেতটো হৈছে পি ফ' আৰু ফছফৰাছৰ যিটো পাৰমাণৱিক ভৰ এইটো হৈছে থাৰ্টি ওৱান। তো ইয়াৰ মলা ভৰ ইকুৱেলিটি চাৰিটা আছে, ফ'ৰ লগত ইনটু হ'ব, তো থাৰ্টি ওৱান ইনটু ফ'ৰ আমি পালোঁ ওৱান টুৱেণ্টি ফ'ৰ গ্ৰাম পাৰ মোল। তাৰপিছত হৈছে হাইড্ৰক্লৰিক এচিড, হাইড্ৰক্লৰিক এচিডত আছে এইচ চি এল মানে হাইড্ৰজেন আৰু ক্লৰাইড আছে। তো হাইড্ৰজেন এটা আছে, হাইড্ৰজেনৰ পাৰমাণৱিক ভৰ এক আৰু ক্লৰিনো এটা আছে, সেইকাৰণে আমি ইয়াত একো পূৰণ চূৰণ কৰা নাই, ডাইৰেক্ট প্লাছ কৰি দিছোঁ আৰু। ক্লৰিনৰ পাৰমাণৱিক ভৰ হৈছে থাৰ্টি ফাইভ পইণ্ট ফাইভ, তো দুইটা আমি প্লাছ কৰি পাম থাৰ্টি ছিক্স পইণ্ট ফাইভ গ্ৰাম পাৰ মোল। তাৰপিছত আছে নাইট্ৰিক এচিড, নাইট্ৰিক এচিডৰ সংকেতটো হৈছে এইচ এন অ' থ্ৰী। তো ইয়াত আমাৰ আছে হাইড্ৰজেন আছে এটা, তো ওৱান ইনটু ওৱান প্লাছ এটা আছে নাইট্ৰজেন, নাইট্ৰজেনৰ ভৰটো হৈছে পাৰমাণৱিক ভৰ হৈছে চৈধ্য। আমি আগত যেনেকৈ কৈছোঁ যে নাইট্ৰজেনৰ পাৰমাণৱিক ভৰ, হাইড্ৰজেনৰ পাৰমাণৱিক ভৰ, তেনেকৈ লিখি লিখি নাই কৰা আৰু, ডাইৰেক্ট কৰি গৈছোঁ চৈধ্য, এইটো হ'ল আমাৰ নাইট্ৰজেনৰ কাৰণে। তাৰপিছত অক্সিজেন তিনিটা আছে আৰু সেইকাৰণে অক্সিজেনৰ ভৰটো হৈছে ষোল্ল, তো তিনিৰ লগত ষোল্ল পূৰণ কৰিলোঁ। তো আমি টোটেলটো পালোঁ ছিক্সটি থ্ৰী গ্ৰাম পাৰ মোল, একেবাৰে সহজ। তাৰপিছত আমি সাত নম্বৰলৈ আহোঁ, সাত নম্বৰত আছে ভৰ কিমান, এইবিলাক আমাৰ ভৰ সুধিছে। তো এক মল নাইট্ৰজেন পৰমাণু, এক মল নাইট্ৰজেন পৰমাণুৰ কথা সুধিছে, ইয়াত অনু কথা সোধা নাই, এন টু সোধা নাই, অকল নাইট্ৰজেন। তো এক মল নাইট্ৰজেনৰ ভৰ এতিয়া আছে, নাইট্ৰজেনৰ ভৰটো হৈছে চৈধ্য, তো ইয়াৰ লগত আমি এক এটা পূৰণ কৰিম মানে চৈধ্য গ্ৰাম আৰু। তাৰপিছত আহিলে চাৰি মল এলুমিনিয়াম পৰমাণু, পৰমাণুৰ কথা সুধিছে মানে এলুমিনিয়ামটো অকলে আছে, অকল এটা পৰমাণু, তো তাৰ লগত চাৰি মল কৈছে কাৰণে চাৰি পূৰণ কৰি দিম। তো ফ'ৰ ইনটু টুৱেণ্টি ছেভেন ইকুৱেল টু ওৱান জিৰ' এইট গ্ৰাম। তাৰপিছত দিছে দহ মল ছডিয়াম ছালফেটৰ ভৰ, তো ইয়াত আমাক দহ মল দিছে, কিন্তু ইয়াত দিছে ছডিয়াম ছালফেট, অকল আগৰকেইটা অকল পৰমাণু পৰমাণু দিছিলে কাৰণে আমি সহজ আছিলে, ডাইৰেক্ট পূৰণ কৰিছোঁ, পাতি দিছোঁ। কিন্তু ইয়াত কি হ'ব, দহ মল ছডিয়াম ছালফেটৰ ভৰটো কি হ'ব, ছডিয়াম ছালফেটৰ সংকেতটো হৈছে এন এ টু এছ অ' ছডিয়াম ছালফাইড বুলি কৈছে, ফাইড কৰাৰ কাৰণে ইয়াৰ সংকেতটো থ্ৰী হ'ব দেই, ছালফেট হোৱা হ'লে ফ'ৰ হ'লহেঁতেন। তো দুই ইনটু টু ইনটু থাৰ্টি টুৱেণ্টি থ্ৰী, টুৱেণ্টি টুটো ছডিয়ামৰ কাৰণে, তাৰপিছত প্লাছ ছালফাৰৰ কাৰণে থাৰ্টি টু, ওৱান প্লাছ থাৰ্টি টু, তাৰপিছত প্লাছ ছিক্সটিন অক্সিজেনৰ কাৰণে, টোটেল কৰি আমি পাম ওৱান টুৱেণ্টি ছিক্স পাম। তাৰপিছত আহিলে
মললৈ পৰিৱৰ্তন কৰা, তো 12 গ্ৰাম অক্সিজেন দিছে। তো ইয়াত অ'টোৰ মলাৰ ভৰ, মানে আমি যিটো মলাৰ ভৰ মানে আণৱিক ভৰ বুলি ক'বলৈ গ'লে এইটো উলিয়াই ল'ম, অক্সিজেনৰ মলাৰ ভৰটো হৈছে 2×16 মানে 32 গ্ৰাম। তো মলৰ সংখ্যাটো আমি এটা ফৰ্মুলা আছে কিতাপত দিয়া আছে, ওপৰত যিটো ভৰ দিয়া থাকে প্ৰদত্ত ভৰ, সেই ভৰটো আমি ওপৰত লিখোঁ, তলত আমি মলাৰ ভৰটো লিখোঁ, আৰু তাক ডিভাইড কৰি যিটো পাওঁ সেইটো আমাৰ মলৰ সংখ্যা হয়। তাৰমানে ওপৰত হ'ব 12 গ্ৰাম দিয়া আছিলে, তাৰপিছত অক্সিজেনৰ মলাৰ ভৰটো আমি 32 উলিয়াই লৈছোঁ, তো দুইটা ডিভাইড কৰিলে পাম 0.375 মল। তাৰপিছত দিছে 20 গ্ৰাম পানী, তো পানীৰ আগৰে আমি মলাৰ ভৰটো উলিয়াই ল'ম H2O, H2Oৰ মলাৰ ভৰটো হ'ব 1×2+16, তাৰমানে হ'ব 18 গ্ৰাম। তো মলৰ সংখ্যা ইকুৱেল টু ওপৰত হ'ব আমাৰ 20 যিটো প্ৰশ্ন দিয়া আছে প্ৰদত্ত ভৰ, আৰু তলত যিটো মলাৰ ভৰ 18, সেইটো আমি তলত বহালোঁ, দুইটা কেলকুলেশ্যন কৰি পালোঁ 1.111 মল। তাৰপিছত আহিলে 12 গ্ৰাম কাৰ্বন ডাই অক্সাইড, ঠিক তেনেকৈ প্ৰথমে আমি কাৰ্বন ডাই অক্সাইডৰ মলাৰ ভৰটো উলিয়াই ল'ম, কৰি পেলাই আমি পালোঁ 44 কাৰ্বনৰ কাৰণে 12 প্লাছ অক্সিজেন দুটা আছে, তো 16×2 হ'ব, টোটেল কৰি পেলাই আমি 44 পালোঁ। আৰু এতিয়া মলৰ সংখ্যাটো কি হ'ব, ওপৰত কিমান গ্ৰাম দিছে 12 গ্ৰাম দিছে, তো 12টো ওপৰত আহিব, তলত মলাৰ ভৰটো আমি 44 পাইছোঁ, তলত বহাম, তাৰমানে কি হাফ মানে 0.5 এইটো ইয়াৰ আনচাৰটো। তাৰপিছত 9 নম্বৰলৈ আহোঁ, আমাক ঘৰৰ কথা সুধিছে 0.2 মল অক্সিজেন পৰমাণু, ইয়াত অক্সিজেন পৰমাণু মানে অকল ছিংগুলকৈ অক্সিজেনৰ কথা সুধিছে। তো অক্সিজেনৰ মলাৰ ভৰটো হ'ব 16, আমি জানো যে অক্সিজেনৰ ভৰটো 16, কিন্তু অক্সিজেন যদি অণু কৰি দিলেহেঁতেন তেতিয়া আমি 2 পূৰণ কৰিব লাগিলহেঁতেন, পৰমাণু কৈছে কাৰণে অকল ছিংগুল অক্সিজেন কৈছে কাৰণে 16 হ'ল। তো এতিয়া ভৰটো আমি কেনেকৈ উলিয়াওঁ, ভৰ ইকুৱেল টু মলাৰ ভৰ ইনটু মলৰ সংখ্যা, এইটো হ'ল এটা ফৰ্মুলা একেই। তো এইটো কাৰণে আমি কি কৰিম, 16 যিটো আমাৰ মলাৰ ভৰ আছিলে অক্সিজেনৰ কাৰণে, অক্সিজেন পৰমাণুৰ কাৰণে, তো তাৰ লগত আমি কি কৰিম, মলৰ সংখ্যা কিমান দিছে প্ৰশ্নটোত সেইটো আমি বহুৱাই দিম, তো আমি পালোঁ 3.2 গ্ৰাম পালোঁ। তাৰপিছত দিছে 0.5 মল পানীৰ অণু, তো পানীৰ কাৰণে পানীৰ মলাৰ ভৰটো আমি উলিয়াই ল'ম, বাৰে বাৰে উলিয়াইছোঁ, পানীৰ মলাৰ ভৰ 18, 1×2+16, তো 18 পালোঁ। তো মলাৰ এতিয়া ভৰটো কি হ'ব, ভৰ ইকুৱেল টু 18ৰ লগত আমি প্ৰশ্নটোত কিমান ভৰটো দিয়া থকা ভৰ কিমান দিছে, চৰি মলৰ সংখ্যা কিমান দিছে 0.5, এইটো আমি পূৰণ কৰি দিম, তাৰমানে পালোঁ আমি 0.9। নেক্সট আমি আহিলোঁ 10 নম্বৰটোলৈ, 16 গ্ৰাম গোটা ছালফাৰ থকা ছালফাৰ অণু সংখ্যা গণনা কৰা, এইবাক আমাক অণু সংখ্যা গণনা কৰিব দিলে। তো আমি প্ৰথমে লিখিলোঁ দিয়া আছে ছালফাৰৰ ভৰ দিয়া আছে 16 গ্ৰাম, তাৰপিছত ছালফাৰ যিটো মলাৰ ভৰ আমি উলিয়াই ল'ম, ছালফাৰ সংকেতটো হৈছে S8, তাৰমানে 32×8, তো পালোঁ আমি 256 গ্ৰাম পাৰ মল। তাৰপিছত এতিয়া পৰমাণুৰ সংখ্যাটো ইকুৱেল টু কেনেকৈ উলিয়াই, পৰমাণুৰ সংখ্যা সূত্ৰটো হৈছে পৰমাণু সংখ্যা ইকুৱেল টু প্ৰদত্ত ভৰ, মানে যিটো ভৰ দিয়া থাকে ডিভাইডেড বাই মলাৰ ভৰ, যিটো মলাৰ ভৰ আমি উলিয়াই লওঁ। এতিয়া আমি ইয়াত উলিয়ালোঁ 256, আৰু তাৰ লগত আমি এভগ্ৰেডো নাম্বাৰটো পূৰণ কৰিম, মানে 0.0622×10^23, বহুৱাই দিলোঁ আমি 16×256×6.022×10^23, কেলকুলেশ্যন কৰি পেলাই আমি পালোঁ 3.176×10^22, এই 6.0 এইটো মোৰ ভুল হৈ গ'ল দেই, এই বস্তুটো হ'ব নালাগিছিল, এই বস্তুটো হ'ব নালাগিছিল, এইটো নহয়, বাকীটো ঠিকে আছে। নেক্সট 11 নম্বৰ প্ৰশ্নটোলৈ আহোঁ, 11 নম্বৰটো দিছে যে 0.051 গ্ৰাম এলুমিনিয়াম অক্সাইডত থকা এলুমিনিয়াম আয়নৰ সংখ্যা গণনা কৰা। তো এলুমিনিয়াম অক্সাইডৰ মলাৰ ভৰটো আমি উলিয়াই ল'ম 0.2, কেনেকৈ কৈছোঁ গম পাইছে। তাৰপিছত এলুমিনিয়াম অক্সাইডৰ পৰমাণু সংখ্যা আগৰ যিটো ফৰ্মুলা সেই ফৰ্মুলামতে বহাইলোঁ, প্ৰথমে দিয়া থকা ভৰ ডিভাইডেড বাই মলাৰ ভৰ ইনটু এভগ্ৰেডো নাম্বাৰ, এইখিনি উলিয়াই পেলাই আমি পালোঁ যে 3.011×10^20, এক ছেকেণ্ড, এইটো আকৌ মোৰ ভুল হৈ গ'ল, এই বস্তুটো এই পাৱাৰটো 22 নহয় দেই, এইটো 20 হ'ব লাগিছিলে, এইটো 20 আৰু ইয়াৰ পাৱাৰটো 20 হ'ব লাগিছিলে, এইটো ঠিকে হ'ব, এইটো শুদ্ধ হৈছে, কিন্তু ওপৰৰ এইখিনি এইডোখৰ 20 হ'ব লাগিছিলে, এইডোখৰ 20 হ'ব লাগিছিলে, ভুল হৈ গৈছে। তো এইটো পালোঁ, তো এতিয়া এলুমিনিয়াম আয়নৰ কথা হৈছে, তো আমি কি কৰিম, 2×, বাকী যিটো ওলাইছিলে সেইটো আমি লিখি দিম, তো 2×, কৰিলে কিমান হ'ব 6.022×10^20, ইয়াত কি থাকিব, পৰমাণু থাকিব।
এই ভিডিঅ'টোত এই লেচনটোৰ যিমানখিনি প্ৰশ্ন উত্তৰ আছিলে আমাৰ গোটেইখিনি শেষ হ'ল। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰক, শ্বেয়াৰ কৰক, আৰু নেক্সট ভিডিঅ'ত আমি বেলেগ এটা লেচনৰ প্ৰশ্ন উত্তৰ লৈ আহিম। আৰু চেনেলটো যদি প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। ধন্যবাদ।